নমস্কাৰ বন্ধুসকল মই দিগন্ত বৰদলৈ আৰু আপোনালোকে চাই আছে গাৰ্ডেন এডিকশ্য়ন বন্ধুসকল আজি মই কেইজোপামান এডেনিয়াম ৰুবলৈ লৈছোঁ এৰেবিকাম এৰেবিকাম প্ৰজাতিৰ এডেনিয়াম এইখিনি শিপা চিপা কাটি পেলাই মই ফাংগী ছাইড লগাই ধুনীয়াকৈ থৈ দিছিলোঁ এতিয়া আজি ৰুম মই ৰোৱাৰ আগতে ভাবিলোঁ ইয়াৰ এটা ভিডিঅ' কৰি পেলাই আপোনালোকক দেখুৱাওঁ কিয়নো বহুত লোকে মোক সোধে যে এডেনিয়ামৰ পটিং চইল কেনেকৈ তৈয়াৰ কৰিব লাগে তো আজি মই আপোনালোকৰ সন্মুখতেই এই এটা উৎকৃষ্টমানৰ পটিং চইল তৈয়াৰ কৰিম বিভিন্ন ধৰণে কৰিব পাৰে তাৰে ভিতৰত মই আজি অকণমান বেলেগ ধৰণে কৰিম সেইটোও মই আপোনালোকক দেখুৱাম আৰু কিমান আকাৰৰ কিমান ডাঙৰ পটত এদিনবিলাক ৰুব পাৰি ৰুব ৰুলে ভাল সেই কথাটো মই আপোনালোকক সবিশেষ বুজাই দিম আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু সম্পূৰ্ণকৈ চাব আৰু এটা কথা মোৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব তেতিয়া আৰু বেলেগ মানুহো জানিবলৈ সক্ষম হ'ব বন্ধুসকল আজি মই এডিনিয়ামৰ কাৰণে মাটি তৈয়াৰ কৰিবলৈ বা এই পটিং মিডিয়া তৈয়াৰ কৰিবৰ কাৰণে কেইবাবিধো কম্পনেণ্ট বা সামগ্ৰী ব্যৱহাৰ কৰিম ইয়াৰ ভিতৰত এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠবিধ ট'টেল আঠবিধ মই ইয়াতে সামগ্ৰী ব্যৱহাৰ কৰিম কোনটো বস্তু কিমান পৰিমাণৰ ব্যৱহাৰ কৰিব লাগে মই সেইটো চাওঁ আহক ইয়াত মই কি কি ব্যৱ লৈছোঁ এইখিনি হৈছে বাৰ্মী কম্প'ষ্ট কেঁচু সাৰ বুলি যিটো কোৱা হয় এইখিনি হৈছে বালি বালি মানে নদীৰ বালি ঘৰ বনাবলৈ আমাৰ যিটো বালি ব্যৱহাৰ কৰা হয় সেইটোৱেই কিন্তু আনি পেলাই ইয়াক মই ধুই পৰিষ্কাৰ কৰি শুকুৱাই থৈছোঁ আৰু ইয়াত অকল ডাঙৰ ডাঙৰ দানাবিলাকহে আছে সৰু সৰু যিবিলাক ধূলিৰ নিচিনা আছিলে সেইখিনি মই উলিয়াই দিছোঁ আৰু তিনি নম্বৰ বস্তুটো হৈছে এইটো চিণ্ডাৰ চিণ্ডাৰ লৈছোঁ তাৰপিছত চাৰি নম্বৰ বস্তুটো হৈছে এইটো কোকো চিপছ নাৰিকলৰ বাকলিৰ সৰু সৰু টুকুৰা পাঁচ নম্বৰ বস্তুটো লৈছোঁ এইটো ৰঙা মাটি যিটো আমাৰ পাহাৰৰ ৰঙা মাটি সেইটো ছয় নম্বৰ বস্তুটো লৈছোঁ এইটো বন মিল সিজাই পেলাই তাক শোধন কৰি থোৱা বন মিল সাত নম্বৰ বস্তুটো লৈছোঁ এইটো নিম কেক পাউদাৰ নিম খালী বুলি যিটো কোৱা হয় আৰু আঠ নম্বৰ বস্তুটো লৈছোঁ এইটো ফাংগিচাইট পাউদাৰ এই আঠবিধ বস্তু কোনটো কিমান পৰিমাণে লৈছোঁ সেইটো মই দেখুৱাইছোঁ আপোনালোকক কাৰণ ইয়াৰ যদি পৰিমাণবিলাক সঠিক নহয় তেতিয়াহ'লে কটিং চইল ভাল নহ'ব উৎকৃষ্টমানৰ নহ'ব আৰু তেতিয়া এডিনিয়ামৰ পৰা ভাল ফলাফল লাভ কৰিবলৈ সক্ষম নহ'ব মই চাৰিজোপা ৰুম প্ৰথমতে আপোনালোকক দেখুৱাই দিছোঁ মই চাৰিজোপা এডিনিয়াম ৰুম এনেকুৱা চাৰিজোপা এডিনিয়ামৰ কাৰণে মই এই চাৰিটা পটেই লৈছোঁ এই চাৰিটা পটত কিমান কিমান পৰিমাণৰ লৈছোঁ চাৰিজোপা এডিনিয়ামৰ কাৰণে মই এইটো পটৰ এক পথ বালি এক পট বালি ল'লোঁ তাৰপিছত আৰু এক পট বাৰ্মিক আৰু আধা পট প্ৰায় আধা পট পোকো চিপ্ছ নাৰিকলৰ বাকলিৰ টুকুৰা আৰু চিণ্ডাৰ আধা পটতকৈ অলপমান কম ৰঙা মাটি আধা পটককৈ কম আৰু লৈছোঁ বন মিল এইখিনি বন মিল পাউদাৰ শোধন কৰা মোৰ হাতৰ তিনিমুঠি লৈছোঁ প্ৰায় পঞ্চাছ ষাঠি গ্ৰামমান হ'ব বন মিল আৰু এইখিনি হৈছে নিম কেক পাউদাৰ নিম খালী বুলি কয় মোৰ হাতৰ মুঠিৰ দুমুঠি লৈছোঁ আৰু ফাংগি চাইট পাউদাৰ দিছোঁ প্ৰায় দহ গ্ৰামমান আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ভাল কোৱালিটিৰ ফাংগী চাইট পাউদাৰ ব্যৱহাৰ কৰিব পাৰে মই চাফ ব্ৰেণ্ডৰ দিছোঁ চাফ ব্যৱহাৰ কৰি মই ভাল হ'লেই লাভ কৰিছোঁ এতিয়া এই গোটেইখিনি ভালদৰে মিহলাব লাগিব আৰু এইখিনি ভালদৰে মিহলাই ল'লেই আমাৰ এডেনিয়াম ৰুবৰ কাৰণে উৎকৃষ্টমানৰ পটিং মেডিয়া তৈয়াৰ হৈ যাব এনেকৈ সোধা হাতেৰে আপোনালোকে পটিং মেডিয়াখিনি মিহলাবলৈ অসুবিধা যদি পায় তেতিয়াহ'লে হাতত গ্ল'ভছ পিন্ধি ল'ব পাৰে নহ'লে খন্তিৰ সহায়তো এইখিনি ভালদৰে মিহলাই ল'ব পাৰি আৰু এয়া খুব সুন্দৰ উৎকৃষ্টমানৰ এডেনিয়াম পটিং চইল তৈয়াৰ হৈ গ'ল এইখিনি ৱেল ড্ৰেইন হৈছে আৰু এইখিনি ব্যৱহাৰ কৰি মোৰ এডিনিয়ামখিনি ৰোওঁ আহক এডিনিয়াম ৰুবৰ কাৰণে কটিং চইল তৈয়াৰ কৰাটো যেনেকৈ এটা গুৰুত্বপূৰ্ণ কথা ঠিক তেনেকৈয়ে ইয়াক ৰুবৰ কাৰণে কিমান চাইজৰ কিমান আকাৰৰ টাব ব্যৱহাৰ কৰিব সেইটো মনত ৰখাও খুবেই জৰুৰী খুবেই দৰকাৰী কথা কাৰণ জোখতকৈ ডাঙৰ যদি টাবত আমি ৰোওঁ তেতিয়াও গছজোপাৰ কাৰণে উপযোগী নহ'বও পাৰে আৰু জোখতকৈ সৰু টাব যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াও তাৰ পৰা আমি ভাল ফলাফল লাভ কৰোঁ কৰিব নোৱাৰিব পাৰোঁ সেইকাৰণে উপযুক্ত চাইজৰ পটত আমি এডিনিয়াম ৰুব লাগে এতিয়া এইটো চাইজৰ এডিনিয়াম পুলি ৰুবৰ কাৰণে মই কিমান ডাঙৰ টাব ব্যৱহাৰ কৰিব লাগিব মই লৈছোঁ এনেকুৱা আকাৰৰ এইটো আঠ ইঞ্চি বহল মানে ইয়াৰ মুখখন আঠ ইঞ্চি বহল এইটো টাব আৰু ইয়াৰ দেহটোও প্ৰায় আঠ ইঞ্চিয়ে আছে তো আঠ ইঞ্চি আকাৰৰ টাব মই এইকেইটা এডিনিয়ামৰ কাৰণে ব্যৱহাৰ কৰিম অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ এইটো এটা আঠ ইঞ্চি চাইজৰ পথ প্লাষ্টিকৰ সাধাৰণ প্লাষ্টিকৰ পতেই লৈছোঁ মই ইয়াত এইজোপা এদিনীয়াম ৰুম গছজোপাৰ চাৰিওফালে যাতে কমেও এক বা ডেৰ ইঞ্চিমান জেগা খালী থাকে ইয়াৰ কাষে কাষে এই গছজোপা এনেকৈ বহুৱাই দিলোঁ এনেই ইয়াত মই বহুৱাই চাইছোঁ আৰু কাষে কাষে যাতে এই পথটোৰ পৰা গছজোপাৰ মাজত প্ৰায় এক ইঞ্চি বা ডেৰ ইঞ্চিমান যাতে কমেও জেগা থাকে প্ৰায় এবছৰ থাকিব লাগিব গছজোপা ইয়াত প্ৰায় এবছৰ থাকিব বা এবছৰতকৈ বেছিও থাকিব পাৰে সেই এবছৰৰ ভিতৰত এডেনিয়ামজোপা উপযুক্ত পৰিৱেশ পালে ই খুবেই ভালকৈ বাঢ়িব আৰু সেইকাৰণে ইয়াক আমি ঠাই এৰিব লাগে ইয়াৰ যাতে বৃদ্ধি হ'ব পাৰে ভালকৈ সেইকাৰণে এক ডেৰ ইঞ্চিমান জেগা এনেকৈ কাষে কাষে আমি এৰিব লাগে আৰু সেইটো আকাৰৰে আমি পথ নিৰ্বাচন কৰিব লাগে আপোনালোকে নিশ্চয় গম পাইছে আমি পথ কেনেকৈ নিৰ্বাচন কৰিব লাগে বন্ধুসকল আমি বাৰু এডেনিয়াম ৰ'বৰ কাৰণে পথ নিৰ্বাচন কৰিলোঁ পথ নিৰ্বাচন কৰাৰ পিছত আমি প্ৰথমেই মনত ৰাখিবলগীয়া কথাটো হৈছে আমি বাছি লোৱা পথটোৰ তলিত ড্ৰেইনেজ হোল আছেনে নাই প্ৰায়বিলাক ৰেডিমেড পথতেই ড্ৰেইনেজ হ'ল থাকে কিন্তু কিছুমানত কেতিয়াবা এনেকুৱা ফুটা নকৰাকৈয়ে পঠিয়াই দিয়ে আৰু তেনেকুৱা যদি পথ আহে তেতিয়াহ'লে আমি এনেকৈ ফুটা কৰি ল'বলগীয়া হয় কাৰণ আমি এডেনিয়াম ৰুবলৈ নিৰ্বাচন কৰা পথ বা টাবটোৰ তলিত যদি চাফিচিয়েণ্ট ড্ৰেইনেজ হোল নাথাকে তেতিয়াহ'লে অতিৰিক্ত পানীখিনি ড্ৰেইন আউট হৈ ওলাই নাযাব আৰু তেতিয়া এডিনিয়াম গছজোপাৰ এই গুৰিত অতিৰিক্ত পানী জমা হ'ব জোখতকৈ বেছি পানী জমা হৈ পেলাই ৰুট ৰটিং হৈ পেলাই গছজোপাৰ অনিষ্ট হোৱাৰ আশংকা থাকে এডিনিয়াম ৰুবলৈ টাবত মাটি ভৰোৱাৰ আগতে আমি কি কৰিব লাগে এই টাবৰ তলিত থকা ড্ৰেইনেজ হোলকেইটাৰ ওপৰত এনেকুৱাকৈ ভগা টাবৰ টুকুৰাই হওক বা ইটাৰ টুকুৰাই হওক এনেকৈ বহুৱাই দিব লাগে যাতে পানীখিনি সহজে ড্ৰেইন আউট হয় কিন্তু ফুটাকেইটাত ব্লকেজ নহয় আৰু এনেকুৱা ভগাৰ টাবৰ টুকুৰা বহুৱাই দিয়াৰ আগতে আমি এটা কথা মন কৰিব লাগে যাতে ইয়াৰ যিটো বেঁকা ভাঁজ থাকে ভগা ইটাৰ টুকুৰা বা টাবৰ টুকুৰা বেঁকা ভাঁজটো তলৰ ফালে দি পেলাই বহুৱাই দিব লাগে তেতিয়া কি হয় সেই ফুটাটোত মানে সোপা মাৰি নধৰে আৰু এনেকৈ তলত এটা সামান্য ফাঁক থাকে আৰু সেই ফাঁকটোৱেদি ধুনীয়াকৈ পানীখিনি সহজে ড্ৰেইন আউট হৈ ওলাই যাব পাৰে এতিয়া ইয়াত মই আৰু এটা বস্তু ব্যৱহাৰ কৰিম ড্ৰেইনেজ হোলবিলাকৰ ওপৰত ভগা টাবৰ টুকুৰা বা ইটাৰ টুকুৰা পাৰি দিয়াৰ পিছত ইয়াত মই আৰু এটা বস্তু ব্যৱহাৰ কৰিম সেইটো হৈছে এনেকুৱা থাৰ্মকল পুৰণা যিকোনো থাৰ্মকল হ'লেই হয় আমি সচৰাচৰ কিছুমান বস্তু কিনোতে কেতিয়াবা পেকিঙত আহে এইবিলাক কাৰ্টুনৰ ভিতৰত এনেকুৱা থাৰ্মকল প্ৰায় এক ইঞ্চি বা আধা ইঞ্চি ছাইজৰ টুকুৰা টুকুৰ কৰি টাবটোৰ তলিত পাৰি দিব লাগে এটা লেয়াৰ প্ৰায় এক ইঞ্চিমান ডাঠকৈ এটা লেয়াৰ পাৰি দিলেই হয় থাৰ্মকলৰ ঠাইত আমি এঙাৰ বা ভগা ইটাৰ টুকুৰা বা শিলগুটিও পাৰি দিব পাৰোঁ তেতিয়াও কিন্তু ইয়াৰ ড্ৰেইনেজ খুব সুন্দৰ হৈ থাকে মই থাৰ্মকল কিয় ব্যৱহাৰ কৰিছোঁ থাৰ্মকলৰ ওজন একেবাৰে কম আৰু টাবৰ তলিত যদি শিলগুটি নাইবা ইটাৰ টুকুৰা এক ইঞ্চিমান ডাঠকৈ পাৰি দিয়া যায় তেতিয়াহ'লে টাবটোৰ ওজন আৰু বাঢ়ি যাব আৰু সেইকাৰণে ওজন কমাই ৰাখিবৰ কাৰণে মই এই থাৰ্মকল ব্যৱহাৰ কৰিছোঁ কেনেকৈ দিছোঁ চাওক এই এনেকৈ এনেকৈ দিছোঁ আৰু তাৰপিছতহে ইয়াত পটিং মেডিয়া ভৰাব লাগিব মই ইতিমধ্যে তৈয়াৰ কৰি থোৱা পটিং মেডিয়াৰ অলপমান ইয়াত এটা লেয়াৰ দি লৈছোঁ আৰু এনেকৈ লাহে লাহে অকণ হাতেৰে অকণমান হেঁচি দিলেই হয় আৰু তাৰপিছত এদিনিয়াম এজোপা লৈ জুখি চাব লাগিব ঠিকমতে হৈছেনে নাই আৰু অলপমান দি লওঁ আৰু তাৰপিছত এদিনিয়ামজোপা ইয়াতে দি চাইছোঁ নাই আৰু অকণমান দিব লাগিব বাছ এতিয়া চাগে হৈ যাব আৰু এনেকৈ বহুৱাই চালোঁ আৰু এই যিটো দাগ আগতে আছিলে মাটিৰ তলত সোমাই থকাৰ তাৰ পৰা আৰু অলপমান মই ওপৰলৈ উলিয়াই দিম প্ৰায় এক ইঞ্চিমান মই শিপা ওপৰলৈ উলিয়াই পেলাই গছজোপা ৰুম আৰু এনেকৈ বহুৱাই দিয়াৰ পিছত কাষে কাষে আৰু অলপমান পটিং চইল দি দিলেই হৈ যাব আৰু তেনেকৈ হাতেৰে মিলাই পেলাই আৰু আঙুলিৰ সহায়ত তেনেকৈ লাহে লাহে খুচি দিব লাগে যাতে ইয়াত এয়াৰ পকেটছ নাথাকে ভিতৰত যাতে ফোপোলা হৈ নাথাকে নহ'লে তাত বতাহ সোমাই থাকিব পাৰে আৰু সেইখিনি জেগাতেই ফাংগাছৰ উৎপত্তি হৈ পেলাই ৰুট ৰ'টিং হোৱাৰ আশংকা থাকে সেইকাৰণে ইয়াতে এয়াৰ পকেটছ থাকিবলৈ সুবিধা দিব নালাগে এনেকৈ আঙুলিৰ সহায়ত লাহে লাহে খুচি খুচি মাটিখিনি বহুৱাই দিব লাগে বা এনেকৈ কিবা লাঠি এডালো ল'ব পাৰে বেছি জোঙা হ'ব নালাগে খালী মূৰটো অলপমান ভোটা ধৰণৰ বাঁহৰ বা কাঠৰ লাঠি এডালেৰেও এনেকৈ খুচি খুচি মাটিখিনি বহুৱাই দিব পাৰি কম হ'লে এনেকৈ আৰু অলপমান দি দিব লাগে দেখিছে মই এইজোপা এদিনিয়াম কেনেকৈ ৰুলোঁ মাটিৰ ওপৰত প্ৰায় ডেৰ ইঞ্চিমান মই শিপা উলিয়াই ৰাখিছোঁ কিন্তু এই দাগটো যে দেখা পাইছে বগা দাগটো সেইখিনিলৈকে মই উলিয়াই ৰাখিছোঁ এইটো এই বগা দাগটোৰ পৰা এনেকৈ প্ৰায় এই ডেৰ ইঞ্চিমান মই গছজোপাৰ শিপা ওপৰলৈ উলিয়াই পেলাই এডেনিয়ামজোপা ৰোপণ কৰিছোঁ আপোনালোকে এই কথাটো সদায় মনত ৰাখিব এডেনিয়াম ৰুওঁতে সদায় ইয়াৰ শিপা অকণমান ওপৰলৈ উলিয়াই উলিয়াই ৰুব লাগে তেতিয়া ইয়াৰ কডেক্সটো খুব ধুনীয়াকৈ নিৰ্মাণ হয় কডেক্সটো দেখিবলৈ বঢ়িয়া লাগে পিছত শকত হৈ পৰে আৰু কডেক্সটো শকত আৱত সুন্দৰ হৈ পৰিলেই গছজোপাৰ সৌন্দৰ্যও দুগুণে বৃদ্ধি পায় মই অকণমান আৰু ওচৰৰ পৰা দেখুৱাই দিছোঁ ৰ'বক লও জাপ কৰি এয়া চাওক ওচৰৰ পৰা দেখুৱাই দিছোঁ এই শিপাখিনি যিখিনি মাটিৰ তলত সোমাই আছিলে এই বগা অংশৰ পৰা তললৈ এই প্ৰায় দুই ইঞ্চিমান হ'ব প্ৰায় দুই দুই ইঞ্চি শিপা মই ওপৰলৈ উলিয়াই ৰুইছোঁ ভালকৈ মন কৰক মাটিৰ পৰা প্ৰায় দুই ইঞ্চিমানেই হ'ব ওপৰলৈ উলিয়াই পেলাই ৰুইছোঁ আপোনালোকে এই কথাটো মনত ৰাখিব এদিনিয়াম ৰোওঁতে সদায় ইয়াৰ শিপা যিমান পাৰে অলপ অলপ ওপৰলৈ উলিয়াই উলিয়াই ৰুব লাগে প্ৰতিবাৰ ৰিপটিং কৰাৰ সময়ত তেতিয়া গছজোপাৰ কডেক্সটো সুন্দৰভাৱে গঠন হ'বলৈ সুবিধা পায় আৰু দেখিবলৈ খুব ধুনীয়া হৈ পৰে গছজোপা ঠিক একেদৰেই মই বাকী কেইজোপা এদিনিয়ামো ৰুইছোঁ একেই পদ্ধতিত টাবটোৰ তলিত থকা ড্ৰেইনেজ হলৰ ওপৰত ভগা টাবৰ টুকুৰা দি লৈছোঁ আৰু তাৰ ওপৰত এটা লেয়াৰ থাৰ্মকল পাৰি দিছোঁ টুকুৰা টুকুৰ কৰি আৰু তাৰ ওপৰত পটিং মেডিয়া দিছোঁ আৰু তাৰ ওপৰত গছজোপা স্থাপন কৰি তাৰ কাষে কাষে আকৌ পটিং মিডিয়া দি পেলাই হাতৰ আঙুলিৰে মই খুচি খুচি ইয়াৰ এয়াৰ পকেটবিলাক যাতে নাথাকে তেনেকুৱা ব্যৱস্থা কৰি দিছোঁ হাতৰ আঙুলিৰে যদি আপোনালোকে খুচিবলৈ টান পায় তেতিয়াহ'লে কিবা শলা এডাল বাঁহৰ লাঠি বা কাঠৰ লাঠি এডাল এনেকৈ ল'ব পাৰে শলা এডাল লাহে লাহে শিপাত দুখ নোপোৱাকৈ খুচি খুচি এয়াৰ পকেটছবিলাক নাইকিয়া কৰি দিব লাগে আৰু এইটো পদ্ধতি অৱলম্বন কৰিয়েই মই ইমান দিনে মোৰ এডেনিয়ামবিলাক ৰুই আহিছোঁ আৰু এনেকৈ এডেনিয়াম ৰুইয়েই মই ইয়াৰ পৰা ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু এতিয়া এই গছকেইজোপা মই সাতৰ পৰা দহদিনমানৰ কাৰণে চাহ পৰা ঠাইত থ'ম আৰু ইয়াত পানী স্প্ৰে' কৰি থাকিম লাহে লাহে যেতিয়া পাত গজিবলৈ আৰম্ভ কৰিব তেতিয়া মই ইয়াক পুৱাৰ ভাগৰ ৰ'দ পোৱাকৈ বাহিৰত থ'ম আৰু যিমানেই বেছিকৈ পাত গজিব সিমানেই বেছিকৈ ৰ'দ আৰু বৰষুণ পোৱাকৈ বাহিৰত থ'ম লাহে লাহে গছ কেইজোপা ঠন ধৰি উঠিব আৰু দেখিবলৈ ধুনীয়া হৈ পৰিব বন্ধুসকল মই আশা কৰিছোঁ আপোনালোকে এডিনিয়ামৰ পটিং চইল কেনেকৈ তৈয়াৰ কৰিব লাগে উৎকৃষ্টমানৰ আৰু ইয়াত কি আকাৰৰ পথ কেনেকৈ নিৰ্বাচন কৰিব লাগে আৰু কেনেকৈ ৰোপণ কৰিব লাগে এই সবিশেষ কথাই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ সক্ষম হ'ল আপোনালোক সুস্থ সবল হৈ থাকক সুন্দৰ হৈ থাকক ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ